যে মোক বেলেগ কাম বিচাৰিবলৈ কোৱা কথাটো মই তোক কলো আৰু তই গৈ বাইদেউৰ আগত সব কথা গাই দিলি গৈ হা তোৰ আৰু মোৰ প্ৰাইভেট কথা বুলিবলৈ মানে একোডাল নাই বেলেগৰ মতলব বাদ দিয়া তোমাৰ মতলবৰ কথা কোৱা কি মতলবত তুমি মোক সমন দিয়াৰ দৰে মাতিলা লোকক বচাবলৈ গৈ নিজে মৰা কি দৰকাৰ তাতকৈ কথা বগৈ দে আৰু নিজৰ জিন্দগী বচা স্নেহ বন্ধন আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 আৰু 10:30